আমি আপলোড করি আমি উইথ ইন্টিগ্রেটি লগতে আমি উইথ আপোনাৰ ফটোগ্ৰাফী কাম কৰিব আমি যাবই লাগে উইথাউট ছেট আমি একো আগবাঢ়ি আমাৰ দেশ আছে পাৰে আমাৰ ৰাজ্য আপোনাৰ মানে তো আমি কষ্ট কৰি ফটোগ্ৰাফী আগবাঢ়ি আপোনালোকে যদি কষ্ট কৰে বিফলতা আহিব পাৰে তাৰ মাজতে তাৰ কাৰণে কোনো চিন্তাৰ প্ৰয়োজন নাই যদি ব্যৰ্থতা বান্ধিব নিশ্চয় উপনীত হ'বই আৰু এটা মই ক'ব বিচাৰোঁ যে আগতে মই কৈছোঁ যদি এনি গাইডেঞ্চ থাকে এইটো ফিল্ডত তো মই সদায় আছোঁ মোক কণ্টেক্ট কৰিব পাৰি কোনো কথা যিহেতু আমি আপলোড কৰিব লাগিব ৰাখিবই লাগিব আৰু লগতে আমি উইথ ইণ্টিগ্ৰেটি লগতে আমি উইথ আপোনাৰ ফটোগ্ৰাফী কাম কৰিব আমি যাবই লাগে উইথাউট ছেট আমি একো আগবাঢ়ি আমাৰ দেশ আছে পাৰে আমাৰ ৰাজ্য আছে পাৰে তো আমি কষ্ট কৰি ফটোগ্ৰাফী আগবাঢ়ি আপোনালোকে যদি কষ্ট কৰে বিফলতা আহিব পাৰে তাৰ মাজতে তাৰ কাৰণে কোনো চিন্তাৰ প্ৰয়োজন নাই যদি ব্যৰ্থতা বান্ধিব নিশ্চয় উপনীত হ'বই আৰু এটা মই ক'ব বিচাৰোঁ যে আগতে মই কৈছোঁ যদি এনি গাইডেঞ্চ থাকে এইটো ফিল্ডত তো মই সদায় আছোঁ মোক কণ্টেক্ট কৰিব পাৰি কোনো কথা যিহেতু আমি আপলোড কৰিব লাগিব ৰাখিবই লাগিব আৰু লগতে আমি উইথ ইণ্টিগ্ৰেটি লগতে আমি উইথ আপোনাৰ ফটোগ্ৰাফী কাম কৰিব আমি যাবই লাগে উইথাউট ছেট আমি একো আগবাঢ়ি আমাৰ দেশ আছে পাৰে আমাৰ ৰাজ্য আছে পাৰে তো আমি কষ্ট কৰি ফটোগ্ৰাফী আগবাঢ়ি আপোনালোকে যদি কষ্ট কৰে বিফলতা আহিব পাৰে তাৰ মাজতে তাৰ কাৰণে কোনো চিন্তাৰ প্ৰয়োজন নাই যদি ব্যৰ্থতা বান্ধিব নিশ্চয় উপনীত হ'বই আৰু এটা মই ক'ব বিচাৰোঁ যে আগতে মই কৈছোঁ যদি এনি গাইডেঞ্চ থাকে এইটো ফিল্ডত তো মই সদায় আছোঁ মোক কণ্টেক্ট কৰিব পাৰি কোনো কথা যিহেতু আমি আপলোড কৰিব লাগিব ৰাখিবই লাগিব আৰু লগতে আমি উইথ ইণ্টিগ্ৰেটি লগতে আমি উইথ আপোনাৰ ফটোগ্ৰাফী কাম কৰিব আমি যাবই লাগে উইথাউট ছেট আমি একো আগবাঢ়ি আমাৰ দেশ আছে পাৰে আমাৰ ৰাজ্য আছে পাৰে তো আমি কষ্ট কৰি ফটোগ্ৰাফী আগবাঢ়ি আপোনালোকে যদি কষ্ট কৰে বিফলতা আহিব পাৰে তাৰ মাজতে তাৰ কাৰণে কোনো চিন্তাৰ প্ৰয়োজন নাই যদি ব্যৰ্থতা বান্ধিব নিশ্চয় উপনীত হ'বই আৰু এটা মই ক'ব বিচাৰোঁ যে আগতে মই কৈছোঁ যদি এনি গাইডেঞ্চ থাকে এইটো ফিল্ডত তো মই সদায় আছোঁ মোক কণ্টেক্ট কৰিব পাৰি কোনো কথা যিহেতু আমি আপলোড কৰিব লাগিব ৰাখিবই লাগিব আৰু লগতে আমি উইথ ইণ্টিগ্ৰেটি লগতে আমি উইথ আপোনাৰ ফটোগ্ৰাফী কাম কৰিব আমি যাবই লাগে উইথাউট ছেট আমি একো আগবাঢ়ি আমাৰ দেশ আছে পাৰে আমাৰ ৰাজ্য আছে পাৰে তো আমি কষ্ট কৰি ফটোগ্ৰাফী আগবাঢ়ি আপোনালোকে যদি কষ্ট কৰে বিফলতা আহিব পাৰে তাৰ মাজতে তাৰ কাৰণে কোনো চিন্তাৰ প্ৰয়োজন নাই যদি ব্যৰ্থতা বান্ধিব নিশ্চয় উপনীত হ'বই আৰু এটা মই ক'ব বিচাৰোঁ যে আগতে মই কৈছোঁ যদি এনি গাইডেঞ্চ থাকে এইটো ফিল্ডত তো মই সদায় আছোঁ মোক কণ্টেক্ট কৰিব পাৰি কোনো কথা যিহেতু আমি আপলোড কৰিব লাগিব ৰাখিবই লাগিব আৰু লগতে আমি উইথ ইণ্টিগ্ৰেটি লগতে আমি উইথ আপোনাৰ ফটোগ্ৰাফী কাম কৰিব আমি যাবই লাগে উইথাউট ছেট আমি একো আগবাঢ়ি আমাৰ দেশ আছে পাৰে আমাৰ ৰাজ্য আছে পাৰে তো আমি কষ্ট কৰি ফটোগ্ৰাফী আগবাঢ়ি আপোনালোকে যদি কষ্ট কৰে বিফলতা আহিব পাৰে তাৰ মাজতে তাৰ কাৰণে কোনো চিন্তাৰ প্ৰয়োজন নাই যদি ব্যৰ্থতা বান্ধিব নিশ্চয় উপনীত হ'বই আৰু এটা মই ক'ব বিচাৰোঁ যে আগতে মই কৈছোঁ যদি এনি গাইডেঞ্চ থাকে এইটো ফিল্ডত তো মই সদায় আছোঁ মোক কণ্টেক্ট কৰিব পাৰি কোনো কথা